বন্ধুসকল আপুনি জানেনে নাজানো কিয় নাজানে এনে কিয় এনে নাজানে কওকচোন ইমান আৰু ক'ব নোৱাৰো আপোনালোকক এইটো নিজৰ কথা ন আচ্ছা আপোনাৰ ক'বলৈ মন নাই তেন্তে মই কৈ দিছোঁ যে আপোনাৰ মোবাইলত যদি ফটো বা ভিডিঅ' ডিলেট হৈ যায় তেন্তে ইয়াক ৰিকভাৰী কৰিবলৈ গুগল প্লে ষ্ট'ৰত কেইবাটাও ফটো ভিডিঅ' ৰিকভাৰী এপ উপলব্ধ হৈ আছে তাৰে আজি আমি 5টা এপ্লিকেশ্যনৰ বিষয়ে জনাই দিম গতিকে আপুনি জানিবনে নাই আপুনি জানিব লাগিব কাৰণ এই ভিডিঅ'টোত আপোনালোকক আমি 5টা এপ্লিকেশ্যনটো জনাৰ লগতে এটা এপ্লিকেশ্যনত কিদৰে ফটো ভিডিঅ' ৰিকভাৰী কৰিব পাৰে এয়া জনাই দিম গতিকে আপুনি জানিব লাগিব সেই সকলোবোৰ জানিবলৈ আপুনি ভিডিঅ'টো শেষলৈ চাব সাধাৰণতে গুগল প্লে ষ্ট'ৰত কেইবাটাও ফটো ভিডিঅ' ৰিকভাৰী এপ্লিকেশ্যন আছে কিন্তু ইয়াৰ আটাইতকৈ পটেঞ্চিয়েল থকা 5টা এপ্লিকেশ্যনটো হৈছে ডামেষ্টাৰ ফাইল ৰিকভাৰী ৰিষ্ট'ৰ ফাইল ডিস্ক ড্ৰিল ৰিকভাৰ ডেলিটেড ফাইল আৰু ডিস্ক ডিয়াৰ প্ৰধানতঃ আপোনালোকে এই 5টা এপ্লিকেশ্যনৰ ভিতৰত আপোনালোকে আটাইবোৰ এপ্লিকেশ্যনে ব্যৱহাৰ কৰিব পাৰে কিন্তু মই আপোনালোকক ৰিকমেণ্ড কৰিম যে ইয়াত থকা আপোনালোকে ডিস্ক ডিগাৰ এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিব কাৰণ এই এপ্লিকেশ্যনটো আটাইতকৈ বেছি পটেঞ্চিয়েলি কাম কৰে গতিকে এতিয়া মই এই এপ্লিকেশ্যনটোকে ইনষ্টল কৰি লৈ আপোনালোকক দেখুৱাই দিম যে কিদৰে ফটো বা ভিডিঅ' ৰিকভাৰ কৰিব পাৰে গতিকে আপুনি চাবলৈ সাজুনে আৰ ইউ ৰেডি Ready? Oh, shikara, এতিয়া আপুনি ডিস্ক ডিগাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব হ'লে প্ৰথমে আপুনি গুগল প্লে ষ্ট'ৰলৈ যাব গুগল প্লে ষ্ট'ৰত গৈ আপুনি চাৰ্চ কৰিব যে ডিস্ক ডিগাৰ এপ্লিকেশ্যনটো ডিস্ক ডিগাৰ বুলি চাৰ্চ কৰিব তাৰপিছত দেখিব যে ইয়াত ডিস্ক ডিগাৰ এপ্লিকেশ্যনটো আহিব এনেদৰে লগতো দেখা পাই যাব এতিয়া আপুনি ইয়াত এই এপ্লিকেশ্যনটো ডাউনলোড কৰিব মোৰ ইয়াত যিহেতু এতিয়া ডাউনলোড হৈ আছে গতিকে মই এতিয়া ডাউনলোড কৰিব নোৱাৰিম যিহেতু ডাউনলোড হৈ অলৰেডি আছে এতিয়া মই আপোনালোকক অ'পেন কৰি দেখুৱাই দিম এই এপ্লিকেশ্যনটো আপুনি অ'পেন কৰাৰ লগে লগে আপোনাক দেখিব যে ওপৰত এটা ইয়াত দেখা পাইছে ষ্টাৰ্ট বেচিক ফটো স্কেন বুলি আপুনি যদি এই ষ্টাৰ্ট বেচিক ফটো স্কেনটোত ক্লিক কৰি দিয়ে তেতিয়া দেখিব যে আপোনাক এটা পাৰ্মিশ্যন বিচাৰিব পাৰ্মিশ্যনটো আপুনি গ্ৰাণ্ট কৰাৰ পিছত দেখিব যে মই গ্ৰাণ্ট কৰিম এতিয়া পাৰ্মিশ্যনটো এতিয়া মই পাৰ্মিশ্যন গ্ৰাণ্ট কৰাৰ লগে লগে তলত দেখিছে যে স্কেনিং আৰম্ভ হৈ গৈছে আৰু এনেদৰে স্কেনিং কৰি আপুনি দেখিছে যে মোৰ ফটো ডিলেট হৈ যোৱা ফটো গোটেইখিনি তেওঁলোকে ৰিকভাৰ কৰিবলৈ আৰম্ভ কৰিছে গতিকে এনেকৈ গোটেইখিনি ফটো ৰিকভাৰ কৰাৰ পিছত আপুনি দেখিব যে ইয়াত ৰিকভাৰ বুলি এটা বটন আছে এই বটনটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে গোটেই ফটো আপোনাৰ ৰিকভাৰ হৈ গুচি যাব গতিকে এনেদৰে আপুনি আপোনাৰ মোবাইল ফোনৰ ডিলেট হৈ যোৱা ফটো বা ভিডিঅ'সমূহ পুনৰ ৰিকভাৰ কৰিব পাৰিব গতিকে এতিয়া আপুনি বুজি পালেনে যদি বুজি পালে তেন্তে আপোনালোকে এতিয়া মোৰ লগত কওক অহম সদায় আৰে আপোনালোকে সংকল্প দেখক অহম সদায় অসমীয়া হৈ থাকিব